guys, welcome to my YouTube channel. Assam Mad Boys. এটা এটা ব্লগে বনাইছো আমি আহিছো সিতাকুণ্ডলৈ আৰু সিতাকুণ্ডৰ আমি সকলোকে মেলা লাগিছে ইয়া আৰু আমি এটা নদীৰ কিনাৰত আছো নদীৰ কিনাৰটো সাবল কেনেকুৱা লাগিছে আমাৰ লগত আছে আমাৰ নিউ আদিবাসী বয়জৰ লিডাৰ সমুদ্ৰা সমুদ্ৰা লগ কৰিব হাই গাইছ এটা ব্লগটো আপোনালোকে সাপোর্ট কৰিব আৰু সাবস্ক্রাইব যদি নাই কৰা এটা চেনেলটো সাবস্ক্রাইব কৰিব আৰু লাইক দিব আর পাইলে চ্যানেলটো এটা শেয়ার করিব মানতে আপনারা কইখিনি ধন্যবাদ চেষ্টা করব লগতে নিবাজি আছি বয়জৰ আৰু এজন সদস্য ইয়াত আছে আমাৰ ধুনু দাদা তো নিবাজি আছি বয়জৰ মই লিংকটো আপোনাক দি দিম মোৰ ডেসক্রিপশন বক্সত থাকিব তো আপোনালোকে এটা চ্যানেলক লাইক শেয়ার সাবস্ক্রাইব ইত্যাদি কৰিব আৰু তাৰপিছত আপোনালোকক দেখাবলৈ গৈ আছো সীতাকুণ্ডৰ যি দিহিং ভেলি যি পাটকাইৰ ধুনীয়া দৃশ্য আপোনালোকক দৰ্শন কৰাবলৈ গৈ আছো চ' স্কিপ নকৰিব আৰু ভিডিঅ'টো চাই থাকিব এখন আছে সীতাকুণ্ড ইয়াত বহুত যুগৰ পুৰণি যুগত ৰাম আৰু সীতাই যি বনবাস খাটিছিলে সেইটো যুগৰ ইয়াত মন্দিৰ স্থাপিত কৰিছে আৰু মন্দিৰটো পুৰণি যুগত প্ৰায় 1498 বৰ্ষত স্থাপিত কৰে চ' গাইজ ইয়াত বহুত মানুহ আহে 13 জানুৱাৰী তাৰিখে প্ৰতি বছৰে ইয়াত মেলা এটা লাগে আৰু মেলা চাবলৈ আৰু ইয়াত পূজা কৰিবলৈ বহুত যুগ বহু পুৰণি আৰু ইয়াৰ মন্দিৰবোৰ চাবলৈ বহুত জেগাৰ পৰা বহুত মানুহ আহে চ' এই মন্দিৰ প্ৰায় দৰ্শন কৰিবলগীয়া আৰু ইয়াত চাইডত যি নদী আছে সেইটো হৈছে দিহিংপাটকাইৰ মাজত দিহিং নদী হয় বুঢ়ীদিহিং নদী সেই বুঢ়ীদিহিং নদীত পানীও যি ধুনীয়া লক্ষ্য কৰিবলগীয়া আৰু ইয়াত বহু ধৰণৰ মাছ পোৱা যায় আৰু বৰ্তমান ইয়াৰ ৰাস্তা বনাই আছে চ' ইয়াত যাবলৈ ইমান অসুবিধা নহ'ব বুলি বৰ্তমান চৰকাৰে কৈছে ভিডিঅ' বেছি ব্লগিং নকৰিলোঁ কাৰণ ইয়াত এতিয়া মেলাটো লগা নাই তলফালেহে মেলা লাগিছে মেলাটো দেখাম নাই এতিয়া আমি তললৈ গৈ আছোঁ চ' বাই চ' গাইজ আমি ইয়াৰ পৰা ওলালোঁ এতিয়া ঘৰলৈ গৈ আছোঁ ব্লগিং ইমানতে সামৰণি মাৰিলোঁ আৰু